হিরো নাকি পপিয়া হিরো আজি পপিয়া হিরো না পপিয়া হিরো ইস ইউ মাই ডগ কসে আজি রোমান্টিক সিন করি খুব ভাল লাগিব কি খবর কদিয়া ভালনে সুমারা দিদি দুনিয়া দে তো এতিয়া তাৰমানে আমি ওলাই আছো শ্বুটিঙলৈ যাবলৈ তো শ্বুটিঙৰ জেগাত কত হয় কি হয় আপোনালোকে চাই থাকক বিৰাট ধুনীয়া জেগা এডোখৰ আছে হয় নহয় বিৰাট ধুনীয়া জেগা আছে তো তাতে গৈ আমি কি হয় কি নহয় দেই চাই থাকক ভিডিঅ'টো অ'কে এইফালে হিৰোইন মেকআপ কৰি আছে ইয়াৰ পিছতে তাৰপিছত মোৰ মেকআপ অলপমান কৰি ল'ম আৰু তাৰপিছত ষ্টাৰ্ট হ'ব এইফালে পূজা সেইখিনি থৈ লৈছে ইয়াতে পূজা চূজা কৰি মেলি আৰু আৰম্ভ হ'বই আৰু হে চাক হয় মেকআপ কৰাৰ পিছত মোক মানুহটো কেনেকুৱাটো দেখে অদ্ভুত দেখে আকৌ ক'ৰবাত যেনিবা ভাওনাহে কৰিব যাওঁ সেনেকুৱাটো নিচিনাই দেখি পায় আকৌ কেলৈ বাৰু কচোন কেলে এনেকুৱা দেখে কচোন মোক মানে মোৰ ফেচটো নেচাৰেল বিউটি ফেচ নেকি বাৰু সেইকাৰণে মেকআপ কৰিলে বেয়া দেখে হপায় দেই এয়া ফালে পূজা চলি আছে চাব বুলি আশা কৰিলো আৰু পপিয়া হিৰো এতিয়া গৈ লওঁ বেছিকে কথা কৈ থাকিলো ইয়াত আকৌ ইফালে মই ইয়াত ৰখিম ইফালৰ পৰা কেমেৰা কৰিব তাৰপিছত ষ্টাৰ্ট হ'ব এতিয়া প্ৰথম শ্বুটৰ কাৰণে ৰেডি দিব আৰু তোমাৰ এফালে স্ক্ৰিপ্ট দেখাই আছে আৰু দেই এইফালে হিৰোইন আহিছে হেল্ল' হিৰোইন মই এনেকুৱাই চলি আছে এতিয়া সমাজৰেও সমাজৰে সমাজৰেও আজি কৈছে পপিয়ামেন ধেমালি চেমালি কোৱা মোৰো নাই দেই আজি ডাইৰেক্ট ৰোমেণ্টিকতহে শৈশৱ মাজত পপিয়া এইফালে নদীত মাছ ধৰিছিলো এজনী দেখিছো নহয় এই চাৰ এজনী পাই আহিলে ৱাহ এইফালে চোন নদীত ডাঙৰ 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 মাছ পায় মজা কেনেকুৱা লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে এটা ফটোছ মই এনেই ইমান দিবলৈ কাটিব পাছত হিলাব পাৰি নি
Expression, expression, Romance, two, three, go! Agano phulo gori, nai sarkari sakori. Six monot ase na, cute. Lady. Oi, one not lo na hegal lo. One not lo gori, nai sarkari sakori. Oi, yaki, orre. Duga maki. Ready? Ha. राजा जी अपनी शक्तियों का पूरा इस्तेमाल कर रहे हो लेकिन एक सेकंड Nice. One, two, three, go. তো তাৰমানে ভিডিওটো ইয়াতে হেক কৰিছো আমি লিংকটো কমেন্টত পিন কৰি দিয়া আছে তো আপোনালোকে লিংক ক্লিক কৰি পলে এই গানটো ভিডিওটো চাবগ পাইব আমি তো মানে মই মানে পুৰা মানে গে গানটো তাৰমানে ৰোমান্টিক হৈ ৰোমান্টিক হিৰো হ'ছোঙা এই পপিয়ামেন ৰোমান্টিক হিৰো কছ দেই এ তো আপোনালোকে গৈ মিলি চাব বুলি আখা কৈলোঙা এ ও আউটা কথা থাকি গলো তো আৰু লগতে মাঘৰ বিহু শুভেচ্ছা জনালো সকলো লৈ বহুত বহুত শুভেচ্ছা থাকিল হ'ব হ'ব আহিছোঁ থ্যাংক ইউ